So, নমস্কাৰ মোৰ নাম হিৰকজ্যোতি পাঠক so আজি এটা নতুন মানে ইন্টাৰভিউ সিৰিজ লৈ পেলাই আহিছো চেনেলটোত আৰু এইটো ফাৰ্স্ট এপিসোড হয় so ইন্টাৰভিউ সিৰিজটো বেসিক্যালি হয় যে আমি অসমৰ বেলেগ বেলেগ ফটোগ্ৰাফাৰ যোনে বেলেগ বেলেগ জনাৰত কাম কৰি আছে তেওঁলোকৰ লগত ইন্টাৰভিউ কৰিব চেষ্টা কৰিম আৰু তেওঁলোকৰ পৰা জানিব চেষ্টা কৰিম যে তেওঁলোকৰ প্ৰসেসটো কি তেওঁলোকৰ এক্সপেৰিয়েন্স কি ফটোগ্ৰাফিত so যাৰ পৰা বেসিক্যালি মোৰ লগতে গোটেই অডিয়েন্সখিনি সবে যোনে ফটোগ্ৰাফি মানে শিকিব বিচাৰে বা ইন্টাৰেষ্টেড হয় তেওঁলোকে বহুত কথা জানিবলৈ পাৰিব so আজিৰ ফাৰ্স্ট এপিসোডটোৰ আমাৰ গেষ্ট হৈছে অনুপম গোস্বামী দা so welcome অনুপম গোস্বামী দা so হেল্ল' ধন্যবাদ মোৰ ফালৰ পৰা আন্তৰিক ধন্যবাদ থাকিল তোমালৈ আজি আমন্ত্ৰণ কৰাৰ বাবে তোমাৰ চেনেললৈ thank you for coming so basically Anupam da is a street and documentary photographer who is based in Guwahati so তেওঁৰ কাম মই বহুত আগৰ পৰা চাই আছিলো মানে কথা হোৱা নাছিল বাট যেতিয়া মই দাদাক এপ্ৰোচ কৰিছিলো তেওঁ এবাৰতে মানে এগ্ৰি কৰি ললে এটো কৰিবলে so হেতু কাৰণে বহুত থ্যাংক ইউ so without wasting any time আমি quickly start কৰো so দাদা আমি ফাৰ্স্ট জানিবলে বিচাৰিম যে a brief introduction about yourself যে আপুনি মানে কি কৰে কেনে brief introduction about yourself বেসিক্যালি ফটোগ্ৰাফি মোৰ হবি মোৰ এটা লাইফৰ এটা প্যাশন 1997 চনত সাগে মই প্ৰথম ফটোগ্ৰাফিৰ লগত জড়িত হৈছিলো কাৰণ মোৰ এটা মনত আছে তেতিয়া মই মেট্ৰিক দিছিলো তো সেইখিনি সময়তে মোৰ ফটোগ্ৰাফিৰ লগত পৰিচয় মই ছবি আঁকিছিলো সেইখিনি সময়ত পিছলৈ ছবি আঁকাতকে মোৰ ফটোগ্ৰাফিত মোৰ ইন্টাৰেষ্টটো বেছি ভাল লাগিল আৰু বৰ্তমান মই এখন গুৱাহাটীৰ এখন আগশাৰীৰ চকু চিকিৎসালয় হস্পিটেলত মই এজন সিনিয়ৰ এক্সিকিউটিভ হিচাপে মই কাম কৰি আছো এজ মাই প্ৰফেশন আৰু ফটোগ্ৰাফিটো মোৰ এটা লাইফ লং পেশন মোৰ সদায় এটা অন্তৰৰ এটা অভেদ্য অংগ আৰু ফটোগ্ৰাফিলৈ মই যথেষ্ট ইমোশনেল মই খুব পেশনেট আৰু খুব ভাল পাওঁ ফটোগ্ৰাফি যেতিয়া প্ৰথম আৰম্ভণি কৰিছিলো বেসিক্যালি মই সকলো ধৰণৰ জনৰৰ ফটোগ্ৰাফি মই প্ৰেক্টিস কৰিছিলো ওয়াইল্ড লাইফ হক বা পোৰ্ট্ৰেইট হক পিক্টোৰিয়েল ফটোগ্ৰাফি মনোক্ৰম ইত্যাদি ইত্যাদি ফটোগ্ৰাফি যিমানখিনি জনাৰ্স আছে স্টাৰ্টিংত মানে আমি সবে তেনেকুৱাই কৰো যে মানে যেটো বস্তু ভাল লাগে সব বস্তু ট্ৰাই কৰিব চেষ্টা কৰো এক্স্যাক্টলি আৰু মই বিশেষকৈ মই এটা কথা ক'ব বিচাৰো যে আজিকালিৰ প্ৰজন্মৰ যিখিনি ইয়াং জেনাৰেশন আছে তেওঁলোকে এটা বহুত ডাঙৰ ভুল কৰে যে প্ৰথমতে ক্যামেৰাটো হাতত দিয়াৰ লগে লগে তেওঁলোকে ডিসাইড কৰিলে যে মই ওয়াইল্ড লাইফ ফটোগ্ৰাফাৰ হ'ম মই ষ্ট্ৰীট ফটোগ্ৰাফাৰ হ'ম মই ফেশ্বন ফটোগ্ৰাফাৰ হ'ম মই অমুক ফটোগ্ৰাফি কৰিম আসলতে সেইটো এটা সম্পূৰ্ণ ভুল এটা পদক্ষেপ এটা ভুল এপ্ৰোচ এটা কাৰণ তুমি যদি মাষ্টাৰ ডিগ্ৰী কৰিব বিচাৰা গ্ৰেজুৱেচন নকৰাকৈ কৰিব পাৰিবা জানো এইটো ইম্পসিবল কথা গতিকে এজ এ ফটোগ্ৰাফি প্ৰথমতে ফটোগ্ৰাফিটো ভালদৰে জানি লোৱা বেসিক্সটো জানি লোৱা অতি গুৰুত্বপূৰ্ণ বহুত জৰুৰী আৰু প্ৰবেবলি মই সেইটো মোটামুটি 15 বছৰ মান তাকেই কৰিছো সকলো ধৰণৰ ফটোগ্ৰাফি কৰিছো মই তেতিয়া ষ্ট্ৰীট ফটোগ্ৰাফাৰ নাছিলো সো জীৱনৰ বিভিন্ন সময়ত বিভিন্ন ধৰণৰ চ্যালেঞ্জৰ মাজেদি আগুৱাই আহি এটা সময়ত ষ্ট্ৰীট ফটোগ্ৰাফিৰ লগত মোৰ পৰিচয় হ'ল বহুত বেছি দিনৰ কথা নহয় বাৰু যোৱা 5-6 বছৰ আগতে মোৰ নিজৰ জীৱিকা লৈ বা মোৰ নিজৰ প্ৰফেশনাল এংগেজমেন্ট লৈ মই সময় নাপাওঁ ধৰা বাহিৰত যাবলৈ সময় নাপাওঁ ওয়াইল্ড লাইফ ফটোগ্ৰাফিৰ কাৰণে বহুত সময় লাগে তেতিয়াই মোৰ ষ্ট্ৰীট ফটোগ্ৰাফিৰ লগত পৰিচয় হ'ল মোৰ লগৰ কেইজনমান সিনিয়ৰ বা মোৰ ষ্ট্ৰীট ফটোগ্ৰাফি কৰিছিলে আৰু এদিন দুদিনকে মই ষ্ট্ৰীটত গলো ক্যামেৰাটো লৈ গলো দুই এখন ফটো তুলিলো লাহে লাহে মোৰ ষ্ট্ৰীট ফটোগ্ৰাফি খিনি এনেকুৱা ভাল লগা হ'ল যে eventually মই ষ্ট্ৰীট ফটোগ্ৰাফিৰ লগতে জড়িত হৈ পৰিলো বেসিক্যালি ষ্ট্ৰীট এণ্ড ডকুমেণ্টাৰী বাট বেসিক্যালি ষ্ট্ৰীট ফটোগ্ৰাফি সো তেনে ধৰণে মোৰ ষ্ট্ৰীট ফটোগ্ৰাফিৰ ওপৰত হেৰিটো আহিলে মোৰ ইন্টাৰেষ্টটো আহিলে and eventually I became a street photographer এইটো নহয় যে মই অন্য ফটোগ্ৰাফি নকৰো বা সময় সুবিধা সাপেক্ষে অকেজনলি মই অন্য ধৰণৰ ফটোগ্ৰাফিও মাজে সময়ে কৰো ফৰ এক্সাম্পল মই ম্যাক্ৰো ফটোগ্ৰাফিও খুব ভাল পাওঁ আৰু বহুত সময়ত কি হয় একেটা কামৰ লগত জড়িত হৈ থাকিলে এটা বৰ্ডম আহে বা এটা অকমান হেৰিয়া থাকে সো তেনেকুৱা সময়ত মই মাজে সময়ে ম্যাক্ৰো ফটোগ্ৰাফিও কৰো সো দুই এখন মোৰ ম্যাক্ৰো ফটোগ্ৰাফি দেখাম মই তোমাক ষ্ট্ৰীটৰ লগতে কিন্তু আই ইউজ ম্যাক্ৰো ফটোগ্ৰাফি বেসিক্যালি এজ এ ব্ৰেক
as a break from street বেসিক্যালি মই সদায় ষ্ট্ৰীটৰ লগত জড়িত হয় মই আনন্দ পাওঁ অচিনাকি মানুহবিলাকৰ আগত গৈ তেওঁলোকৰ জীৱনৰ দৈনন্দিন জীৱনৰ মোমেণ্টখিনি কেপচাৰ কৰি মই বৰ আনন্দ পাওঁ আৰু মই সেই ধৰণে আগবাঢ়িছো হয় হয় সো তো হেডু আপুনি মোৰ সেকেন্ড কোৱেশ্চনটোৰ আনসাৰ তাতে কৰিয়ে দিলে যোনটো দে হাউ ডিড ইউ গেট ইনটু ফটোগ্ৰাফি ইনিশিয়ালি সো এতিয়া নেক্সট কোৱেশ্চনটো মই আপোনাক সুধিবলৈ বিচাৰিছো যে আপুনি ষ্ট্ৰীটৰ লগত ষ্ট্ৰীট বা ডকুমেণ্টাৰীৰ লগত মানে আপুনি বাকিখিনি ফটোগ্ৰাফি কৰি আছিলে যেনেকে কিন্তু তাৰ পিছত আপোনাৰ সেই শিফটটো বা ইনক্লিনেশনটো ষ্ট্ৰীট বা ডকুমেণ্টাৰী হেতু মানে লাহেকে কেনেকে আহিলে মানে প্ৰথম কথা আছে প্ৰথমতে আৰম্ভণিতে মোৰ জীৱনৰ নিজৰ চ্যালেঞ্জ কিছুমান লৈ পেলাই মই ষ্ট্ৰীটলৈ আগবাঢ়িছিলো বেসিক্যালি মই মোৰ চাকৰি জীৱন আৰম্ভ কৰাৰ আগতে মই এজন এডভোকেট আছিলো হাই কোৰ্টতো প্ৰেক্টিছ কৰিছিলো কিছু বছৰ আৰু তেতিয়াতো সময়ৰ কোনো প্ৰশ্নই নুঠে লিগেল প্ৰেক্টিছ কিমান টাইম কনজিউমিং তুমি সময় কিমান ডিমাণ্ড কৰে তুমি জানা সো তাৰ পিছত মই চাকৰি জীৱন আৰম্ভ কৰিলো শ্ৰী শংকৰদেৱ নেত্ৰালয় হস্পিটেলত এতিয়াও মই তাতে কৰ্মৰত হৈ আছো এটলিষ্ট মই গধূলি সময়খিনি মই এতিয়া পাওঁ আৰু সানডে দিনতো পাওঁ সো সেইখিনি কথা মনত ৰাখি মই মোৰ মনত এটা চিন্তা হ'ল যে ষ্ট্ৰীট ফটোগ্ৰাফি কিয় মই এবাৰ ট্ৰাই নকৰো তাৰ কাৰণেতো মই ক'তো যাব নালাগে অকেজনেলি হয়তো বছৰত এবাৰ দুবাৰ ক'ৰবাত বাহিৰলৈ গৈছো বেলেগ কথা কিন্তু বেসিক্যালি ষ্ট্ৰীটটো মোৰ নিজৰ হোম টাউনতে আছে মোৰ গুৱাহাটীতে আছে ষ্ট্ৰীট ফেন্সি বজাৰ আছে পল্টন বজাৰ আছে বাহাগৰ আছে যিকোনো জায়গা সো লাহে লাহে এদিন দুদিনকে তেনেকে ষ্টাৰ্ট হ'ল আৰু এজ এ ষ্ট্ৰীট ফটোগ্ৰাফাৰ তুমিও জানিবা যে ষ্ট্ৰীট ফটোগ্ৰাফাৰ কাৰণে প্ৰথম আটাইতকৈ ডাঙৰ চেলেঞ্জটো হৈছে অচিনাকি মানুহৰ মুখৰ আগত গৈ তেওঁলোকৰ ফটো তোলাৰ যিটো ভয় সেইটো ইটছ এ বিগ চেলেঞ্জ ৰিয়েলি এটা ডাঙৰ চেলেঞ্জ ইনিশিয়েলি সেইটো এটা ইনভিশন এটা আছিলে যে পাৰিম নে নোৱাৰিম ষ্ট্ৰীটত যদি কাজিয়া লাগে কি হ'ব বা কোনোবাই যদি অবজেকশন কৰে কি হ'ব বহুত কোৱেশ্চনছ মোৰ চলি থাকে হয় বহুত কোৱেশ্চন মূৰত চলি থাকে সো সেইখিনি সময়তে মই ভাবিলো যে ষ্ট্ৰীট ফটোগ্ৰাফিৰ গোটেই হোল প্ৰচেছটোৰ বিষয়ে মই যদি অলপ ষ্টাডি কৰো তেতিয়া হয়তো মই আৰু অলপমান এটা ইনস্পিৰেশ্যন এটা পাম সো ইউটিউবে হ'ল বা কিতাপৰ জৰিয়তে হওক মই ষ্ট্ৰীট ফটোগ্ৰাফিৰ ওপৰত কিছু ষ্টাডি কৰিলো পঢ়িলো যিসকল দিগ্গ ষ্ট্ৰীট ফটোগ্ৰাফাৰ আছে আগৰ জেনেৰেশ্যনৰ বা বৰ্তমান প্ৰজন্মৰ তেওঁলোকে কেনেকে কাম কৰে কি ধৰণে ষ্ট্ৰীট ফটোগ্ৰাফি কৰে সেইবোৰ মই লাহেকে অলপ অধ্যয়ন কৰিব আৰম্ভ কৰিলো সো এদিন দুদিন তেনেকে কৰোতে এতিয়া এটা নিজৰ নেচাৰত পৰিণত হৈ গ'ল মানে ৰুটিন কাইন্ড অফ বনি যায় এতিয়া ষ্ট্ৰীটলৈ যেতিয়া মই কেমেৰাটোলৈ ওলাই যাওঁ এতিয়া মনত সেইটো কথা নাহে আৰু এইটো নহয় যে দুই এবাৰ হয়তো মই চেলেঞ্জ এটা পোৱা নাই হয়তো পাইছো কিন্তু now I am used to it to be very honest I am used to it আৰু ইয়াৰো কিছু গাইডলাইনছ আছে কিছু একটো কথা নিজে বহুত কাম হৈ থাকিব লাগে কোনোবাই কিবা যদি আপত্তি কৰেও খুব বেছি কি হ'ব কোনোবাই আপত্তি কৰিব পাৰে যে মোৰ ফটোখন খুব বেছি ডিলিট কৰিব পাৰে আৰু এক্সট্ৰিম কনফ্ৰণ্টেশ্যন ইউজুৱেলি তেনেকে নহয় আৰু এই ক্ষেত্ৰত মই যিখিনি ষ্ট্ৰীট ফটোগ্ৰাফি ৰিলেটেড ল যিখিনি সেইখিনিও মই চালি জাৰি চাইছো বিভিন্ন দেশত বিভিন্ন কাণ্ট্ৰিত লবোৰ আইনটো অকমান ভিন্ন ধৰণৰ হয় বহুত জায়গাত উইদাউট পাৰমিশন এলাউড নহয় কিন্তু ইণ্ডিয়া বা সাবকন্টিনেন্ট যিখিনি আমাৰ দেশ আছে ইয়াত একচুয়ালি ষ্ট্ৰীট ফটোগ্ৰাফি ইজ লিগেল আনটিল এণ্ড আনলেছ you venture into someone's private property মানুহৰ বেডৰুম বা কিচেনত গৈ পেলাই তুমি যদি ফটো তোলা উইদাউট পাৰমিশন দ্যাট ইজ নট এলাউড কিন্তু পাব্লিক প্লেছত য'ত পাব্লিক এট লাৰ্জ ইজ এলাউড দেন দেয়াৰ ষ্ট্ৰীট ফটোগ্ৰাফি ইজ এলাউড আৰু সেইটোৰ ক্ষেত্ৰত সুপ্ৰিম কোৰ্টৰ হাজাৰটা জাজমেন্ট আছে গতিকে সেই ক্ষেত্ৰত ইমান চিন্তা কৰিব নালাগে বাট সবতকে ডাঙৰ এনজয়েবল কথাটো হৈছে কি টু মেক ফ্ৰেণ্ডছ উইথ দ্য পাব্লিক ষ্ট্ৰীট ফটোগ্ৰাফি কৰাৰ সময়ত নিজৰ পাৰ্চনেলিটিটো বা নিজৰ এপ্ৰ'চটো এনেকুৱা হ'ব লাগে যে you appear show yourself as a friend of the public so মানুহৰ লগত ঘুলমিল যোৱা বা মানুহৰ লগত কথা পতা বহুত সময় সাবজেক্টৰ লগত কথা পাতিব লগা হয়
ফ্ৰেণ্ডলি হ'বলগীয়া হয় আৰু বেছিভাগটো অবভিয়াছলি উইদাউট পাৰ্মিশ্যনে তোলা যায় কাৰণ ষ্ট্ৰীট ফটোগ্ৰাফি ইজ বেচিকেলি কেণ্ডিড ফটোগ্ৰাফি এক্সেপশ্যনছ আছে এইটো নহয় যে একেবাৰে সৰল ৰেখাৰ নিচিনা এটা stringent rule. These are basically guidelines. So but 90% of street photography is obviously candid. So তেনেকে ধৰণে আগবাঢ়ি পেলাই এটা সময় ষ্ট্ৰীট ফটোগ্ৰাফিৰ মাজত সোমাই পৰিলো আৰু এতিয়া it has become a second nature of me. So সেইখিনিয়ে কথা সো মানে হেতু ময়ো তাৰ মানে তেনেকে প্ৰেক্টিস কৰো যেতিয়া সাপোজ মই যদি এটা সিন এটাত যাও তেতিয়া হলে মানে ধৰক পাবলিক প্লেস এটাত সো মানে উইদাউট ইভেন স্পিকিং সো আই মেক পিপল অ্যাৱেৰ দ্যাট আই এম হিয়াৰ উইথ আ ক্যামেৰা এন্ড আই এম হিয়াৰ টু শুট সো মোৰ প্ৰেজেন্সটো যেতিয়া তেওঁলোকে ফিল কৰে এটা মোমেন্টৰ পিছত মানে মানুহৰ নেচাৰটো এনেকুৱা যে তেওঁলোকে মুকু পাত্তা দিয়া বাদ দিয়ে দে ষ্টাৰ্ট এংগেজিং ইন देयर ওন ওয়ার্ক সো সেই মানে সেই লেভেলটো মানে লেভেলটো যেতিয়া আহি যায় মানে with your subject and you as a photographer so তেতিয়া তাৰ পিছত কোনো obviously মানে most of the time কোনো বৰ্ডাৰ নকৰে বা সবে নিজৰ নিজৰ কাম কৰি থাকে আপোন নিজৰ কাম কৰিবলৈ তেওঁলোকে হেয়াটো ফ্ৰীডমটো দি দিয়ে আৰু এইখিনিতে মই যিখিনি ইয়াং জেনাৰেশ্যন আছে তেওঁলোকক এটা মই মোৰ ফালৰ পৰা এটা মই এডভাইচ দিব বিচাৰো যে দেখা যায় যে ষ্ট্ৰীট ফটোগ্ৰাফিৰ লগত জড়িত এই যিটো ভয়টো যিটো সংকোচটো হয় হয় এইটো ওভাৰকাম কৰিবলৈকে তেওঁলোকে বহুত মানে লুকাই চুৰকে ফটো তুলিব বিচাৰে বা তেওঁলোকৰ বডি লেংগুৱেজৰ পৰা গম পোৱা যায় যে তেওঁলোকে ভয় খাই আছে কোনোবাই কিবা ক'ব নেকি গতিকে সেইটো নহয় yes you have to get mixed up with the public মানে নৰ্মেল একদম খুব ষ্টেণ্ড আউট হৈ পেলাই যাব নালাগে নৰ্মেল পোছাক পিন্ধিব লাগে একেবাৰে সাধাৰণ ব্যক্তি এজন হৈ পেলাই মিনিমাম ইকুইপমেন্ট লৈ পেলাই ষ্ট্ৰীট ফটোগ্ৰাফি কৰিবলৈ লাগে যাতে তুমি কাৰো চকুত নপৰা হয় সেইখিনিলৈকে ঠিক আছে কিন্তু তাৰ মানে এইটো নহয় যে মনে মনে গৈ পেলাই পৰ্দাৰ পৰা বা কিবা এটা আৰৰ কিবা এখন অবষ্ট্ৰাকচন এটা আৰ লৈ পেলাই মনে মনে চুৰৰ নিচিনাকে ফটো তুলিবা নো that is wrong you have to be bold and you have to appear মানে মানুহে দেখা পালে গম পাব লাগিব যে you are a photographer you are doing your photography work so তেনেকুৱা সিচুৱেচনত সাধাৰণতে মানুহে বহুত বেছি অবজেকশন নকৰে বা তেওঁলোকে বেছি আগবাঢ়ি নাহে তোমাক কনফ্ৰন্ট কৰিবলৈ খুব বেছি দুই এটা কেতিয়াবা প্ৰশ্ন সুধিব পাৰে that's it হয় হয় মানে এইটো মানে বহুত মানে মাষ্টাৰ ষ্ট্ৰীট ফটোগ্ৰাফাৰে এইটো কথা কয় যে লাইক ইউ হ্যাভ টু বি ফিয়াৰলেছ অন দ্য ষ্ট্ৰীট যে মানে নিজে ভয় খোৱাতছে ইউ হ্যাভ টু বি মানে যেনেকে আপুনি ক'লে যে লুকাই চুৰ কৰিবা ভয় সেই বডি লেংগুৱেজ দেখুৱাতছে ইউ হ্যাভ টু বি ফিয়াৰলেছ ইউ হ্যাভ টু বি ভেৰি কনফিডেন্ট এণ্ড বোল্ড fearless and at the same time respectful to the privacy of your subject yes respectful in the sense that obviously photo konto tumi tulibai without permission tuliba obviously so respectful in the sense that কোনোবা আপত্তি কৰিলে you have to be respectful খুব বেছি তুমি বুজাব পাৰা বা তোমাৰ ফালৰ পৰা তুমি এক্সপ্লেইন কৰিব পাৰা যদি তেওঁলোকে বুজি পাইছে then you get an opportunity to photograph them otherwise you respect someone's refusal yes you just মানে এটো simple কথা যে you just say sorry and leave বা তাৰপিছত আৰু এনেকুৱা নহয় যে আপোনাৰ হেখন ফটো মিস কৰিলে যে আপুনি আৰু বেলেগ ফটো নাপাব হেনকা একো হে নাই not at all never regret you always be optimistic that on the next corner of the road there is a better photograph waiting for you yes your next picture is your best picture so you leave and you leave the place with a smile and respect so that is the thing that is the thing আৰু 90% কেছত মই পাইছো যে I only end up making more friends yes in fact মই ফেন্সি বজাৰত গলে মোটামুটি ফেন্সি বজাৰ সবজি বজাৰৰ গুটে কেটাই মোক চিনিয়ে পায় হয় মানে দেখিলে গম পায় আহিল আৰু এই ক্যামেৰা লৈ আমাক ফটো তুলিবৰ কাৰণে হয় সো সেইখিনি পাৰ্টলে আমি আহিম পিছত এতিয়া মই এইটো খুদিবলৈ বিচাৰিছো যে what catches your eye on street photography বা কি বস্তু আপোনাক বেছি এট্ৰাক্ট কৰে বা আপুনি কি কেনেকুৱা সাবজেক্টৰ টুৱাৰ্ডছ বেছি ইনক্লাইন বা কেনেকুৱা ধৰণৰ আপুনি হেয়া ৰাখে মানে কি বস্তু আপোনাক এট্ৰাক্ট কৰে ফটোখন ক্লিক কৰিবলৈ ইয়াত এই প্ৰশ্নটোৰ উত্তৰ মই দুই ধৰণে দিব পাৰিম হয় এটা হৈছে a predetermined project or a series yes street photography এইটো project approach যিটো এইটো এটা খুবেই প্ৰিভেলেন্ট yes বেছিভাগে অনবৰত খালি প্ৰজেক্টৰ কথাই কয় যে ষ্ট্ৰীট ফটোগ্ৰাফিৰ প্ৰজেক্ট সিৰিজ বা প্ৰজেক্ট বুলি কয় যিটো এটা
a project of photography means a similarly knit together collection of images concerning a particular theme or a subject. Yes. সেই ফটোগ্ৰাফ খিনি হয়তো কালাৰ বা কন্ট্ৰাষ্টৰ কাৰণে সিমিলাৰ হ'ব পাৰে বা সাবজেক্টৰ কাৰণে সিমিলাৰ হ'ব পাৰে বা হয়তো লাইটিঙৰ ওপৰত বেছ কৰি সিমিলাৰ হ'ব পাৰে কিন্তু সেই ফটোগ্ৰাফ খিনি এনেকুৱা ধৰণৰ ফটোগ্ৰাফ যে কিবা নহয় কিবা এটা কাৰণৰ আলম লৈ পেলাই সেই ফটোগ্ৰাফ খিনি এটা গ্ৰুপ হিচাপে এটা সিৰিজ বা প্ৰজেক্ট হিচাপে আমি সেইখিনি প্ৰেজেন্ট কৰিব পাৰো সো বহুত সময়ত তেনেকুৱা এটা আইডিয়া কিছুমান মাইণ্ডলৈ যদি আহে ধৰি লোৱা যে মই ভাবিলো যে মই গুৱাহাটীৰ যিখিনি ৰিক্সা চালক আছে তেওঁলোকৰ ওপৰত এটা প্ৰজেক্ট জাস্ট এটা এক্সাম্পল দিছো বা ধৰি লোৱা যে ভৰলু নদীৰ কাষত যে বেম্বু বাঁহৰ যে ব্যৱসায় এটা যে আছে যে সো মেবি ধৰা বেম্বু মাৰ্চেণ্ট সকলৰ ওপৰত মই এটা কালেকশ্যনৰ ইমেজেছ কৰিম বা হয়তো মই ভাবিলো যে মই আৰ্লি মৰ্নিং বেকলাইটৰ ওপৰত এটা ষ্ট্ৰীট সাবজেক্টৰ ওপৰত মই এটা প্ৰজেক্ট কৰিম সো এইটো হৈছে প্ৰজেক্ট এপ্ৰচ সো এইটো এক ধৰণৰ এটা এপ্ৰচ য'ত তুমি এটা নিজৰ এটা প্ৰিকনসিভ এপ্ৰচ কৰিব পাৰা ষ্ট্ৰীট আৰু সেকেন্ডলি হৈছে তুমি এটা প্ৰজেক্ট কৰি আছা ঠিক আছে নো ডাউট তাৰ মানে এইটো নেকি যে সেই প্ৰজেক্টৰ ওপৰত কাম কৰি থকা সময়ত সেই প্ৰজেক্টৰ ৰিলেভেন্ট ফটোখিনিহে তুমি তুলিবা তোমাৰ চকুৰ আগত যদি অন্য ধৰণৰ কিবা এটা ভাল মোমেন্ট এটা তোমাৰ আহি পৰে তুমি দেখিলা যে এটা ভাল মোমেন্ট এটা আনফল্ড হৈ আছে এটা কিবা এটা এনেকুৱা ইন্টাৰেষ্টিং ঘটি আছে বা কিবা এটা মোমেন্ট এটা তুমি পাইছা যে সেইটো তুমি নুতুলিবা নেকি ডেফিনেটলি তুলিবা গতিকে so this is the random approach যে মই ষ্ট্ৰীটত যাম তাতে মোৰ চকুৰ আগত যিমান মই ইন্টাৰেষ্টিং মোমেন্টছ পাম সেই মোমেন্টছ বিলাক হয়তো maybe may relate to expressions or gestures of my subject facial expression হ'ব পাৰে body language হ'ব পাৰে হাত ভৰিৰ মুভমেন্ট হ'ব পাৰে juxtaposition হ'ব পাৰে layers হ'ব পাৰে colors হ'ব পাৰে lights হ'ব পাৰে বিভিন্ন ধৰণৰ এলিমেন্টস চকুৰ আগত যেতিয়া ভাহি পৰে যদি কিবা এটা পাৰ্টিকুলাৰ এলিমেন্ট বা এটা মোমেন্ট তে মোৰ চকু আকৰ্ষণ কৰে যদি মোৰ মগজে বা যদি মোক কয় যে yes this is an image that you must try and capture it so obviously I'll try to capture it so these are basically two approaches now এখিনতে মই এটা কথা ক'ব বিচাৰো যে আজিৰ যুগত মই বেছিভাগে দেখিছো অকল আমাৰ অসম বা ইণ্ডিয়াৰ ভিতৰতে নহয় ইভেন আন্তৰ্জাতিক লেভেলতো মানে কিছুমান অতি নিম্ন মানদণ্ডৰ ষ্ট্ৰীট ফটোগ্ৰাফ তেওঁলোকৰ মানে ষ্ট্ৰীট ফটোগ্ৰাফি হিচাপে সেই ফটোগ্ৰাফখিনিৰ যিখিনি লেকুনা আছে সেইখিনি ঢাকিবৰ কাৰণে এটা প্ৰজেক্টৰ মাজত সোমাই পেলাই প্ৰেজেন্ট কৰে প্ৰজেক্টৰ মাজত সোমাই পেলাই প্ৰেজেন্ট কৰে কাৰণ এটা প্ৰজেক্টত যদি 10-15খন ফটো থাকে তাৰ ভিতৰত দুই এখন যদি উইক ফটো থাকে বা মোমেন্ট একো নাই বা কোনো জেষ্টাৰ একো নাই হোৱাই নোহোৱাই মানে হুৰকে কিবা এখন ফটো তুলি দিছে সেইখনো তাত যদি সোমাই দিয়ে ভৰাই দিয়ে সো এটা সিৰিজৰ মাজেদি সেইখনো ওলাই যায় হয় বিকজ আমি সিৰিজটো এজ আ হোল এজ আ গোটে ষ্টৰী বা এটা ইউজ কৰিলো সো এইখিনিতে মোৰ ফেভাৰিট ইন্টাৰনেশ্যনেল ডকুমেণ্টাৰী ফটোগ্ৰাফাৰ বেসিক্যালি হি ইজ এ ডকুমেণ্টাৰী ফটোগ্ৰাফাৰ তেওঁ কৈ যোৱা এটা কথা মই অনুকিয়াব বিচাৰো ষ্টিভ মেককাৰী সো ষ্টিভ মেককাৰীয়ে কৈছে যে সিৰিজ বা প্ৰজেক্ট ঠিক আছে নো প্ৰব্লেম কিন্তু সিৰিজৰ পৰা এখন ফটো যদি উলিয়াই আনি এখন ইন্ডিভিজুৱেল ফটো হিচাপে প্ৰজেক্ট কৰো আৰু সেই ফটোখন যদি এজ এন ইন্ডিভিজুৱেল ফটো এজন সিৰিজৰ পাৰ্ট হিচাপে নহয় এখন ইন্ডিভিজুৱেল ফটো হিচাপেও যদি ইট ক্যানট stand the test of time then it is not a photograph right exactly গতিকে মোৰ এপ্ৰ'চটো সদায় তেনেকুৱা যে সিৰিজ হ'ব পাৰে
ময়ো সিৰিজ কৰবা প্ৰজেক্ট কৰো কিন্তু লগতে সিৰিজৰ প্ৰতিখন ফটো যদি সিৰিজৰ পৰা ওলাই মই এখন ইন্ডিভিজুৱেল ফটো হিচাপে মই যদি প্ৰজেক্ট কৰো that photograph must have the pedigree or the strength to stand on its own এখন ইন্ডিভিজুৱেল ফটো হিচাপে সেই ফটোখনে কথা ক'ব পাৰিব লাগিব হয় হয় সেইটো মই বিশ্বাস কৰো সেই ইম্প্যাক্টটো মানে এজ আ যদি আমি সিৰিজটো ইউজ কৰো বা এজ আ সিঙ্গেল ফটো ইউজ কৰো সেই ইম্প্যাক্টটো সেই ফটোখনত থাকিব লাগিব I'm never against doing projects even I love doing projects মই বিশেষকৈ ৰিসেন্টলি মই দুই এটা প্ৰজেক্ট ষ্টাৰ্ট কৰিছো হোলিৰ ওপৰত মই এটা প্ৰজেক্ট এটা কৰিছিলো গোটেইখিনি ফটো মোৰ এডিট কৰা হোৱা নাই এতিয়াও গতিকে সেইটো হয়তো ইন ফিউচাৰ মই সম্পূৰ্ণ এডিট হলে এটা প্ৰজেক্ট হিচাপে মই গঢ় দিয়াৰ মই চেষ্টা কৰিম সো গতিকে তেনেকুৱা ধৰণৰ কথা কিন্তু এখন প্ৰজেক্ট হল বুলি যে মই জানো যে মোক এখন প্ৰজেক্টৰ কাৰণে 20খন ফটো লাগে সো তাতে ভাল 10খন ফটোৰ লগত মই অলপমান ঢিলা ঢালা কেইখনমান কৰি পেলাই 20খন মিলাই দিলে ফটো মই ভৰাই পেলাই মই কাম চলাই দিম সেইটো ন that is not acceptable for me সেইটো মোৰ কাৰণে acceptable নহয় ৰাইট সো মানে মেইনলি আপোনাৰ এতিয়া মই আনসাৰটো পাই এইখিনি হেয়া কৰিব পাৰিলো যে এটাটো আপোনাৰ আপুনি ক'লে যে এটা এপ্ৰোচ হৈছে যে যদি মানে কিবা মানে আইডিয়া আছে প্ৰজেক্ট এটাৰ কাৰণে বা কিবা সাবজেক্ট আছে সো হেনেকে কৰিব পাৰে ইদাৰ আৰু নহলে তেতিয়া হলে যেতিয়া ঘৰৰ পৰা ওলাই ইউ হ্যাভ টু মানে ষ্টাৰ্ট মানে গেট আউট অফ ইউৰ হাউস উইথ এ ফ্ৰী মাইন্ড যে হোৱাটএভাৰ এট্ৰেক্টস মি আই উইল টেক দ্য পিকচাৰ একো এজেন্ডা লৈ নোলাই যে একো এজেন্ডা নাই মই ওলাইছো যেটো বস্তু এট্ৰেক্ট কৰিছে মই তুলিছো পালো নাপালে নাই হয় yes or third maybe another hobo pare je you are going to document an event hetu eta hobo pare hetu aru eta option hobo pare হয় হয় কবাত কিবা এটা ফেস্টিভেল হৈছে বা কিবা কালচাৰেল ইভেন্ট হৈছে হয় এতিয়া সেইটোতো আপোনাৰ বহুতে এটা তাতে এপ্ৰোচ আহি যায় যে এটা ফেস্টিভেলটো শুট কৰিব গৈছো এজ আ ফেস্টিভেল এজ আ হোল মই ডকুমেন্ট কৰিব খুজিছো বা তাৰ পৰা মই সিঙ্গেল এনেকুৱা ইমেজ উলাম যোনকেখন এজ আ ষ্ট্ৰীট এপ্ৰোচ হ'ব বা এটা প্ৰজেক্ট হিচাপে নকৰো তেনেকেও কোনোবাই কৰিব পাৰে যাৰ যেনেকুৱা মানে এপ্ৰোচটো হয় এট দ্যাট মোমেন্ট ডেফিনেটলি ইয়াত কোনো বাধ্যবাধকতা একো নাই যে এটা ফেস্টিভেল আছে মই ফেস্টিভেল হিচাপে দেখাব লাগিব হেনকুৱা একো হেয়া নাই হয় ফেস্টিভেল বা এটা ইভেন্ট বুলি ক'লে আমি সাধাৰণতে আমাৰ ফাৰ্স্ট মাইন্ডলৈ আহে ডকুমেন্টাৰী ফটোগ্ৰাফি আৰু ফটো জাৰ্নালিজম নহয় জানো কিন্তু বেসিক্যালি স্ট্ৰীট ফটোগ্ৰাফি যেটো street photography is basically an offshoot of documentary and photojournalism মানে পাৰ্থক্যটো বহুত মাইনুট এটা পাৰ্থক্য এটা আছে পাৰ্থক্য নথকা নহয় কিন্তু মই কৈছো এটো কথা মই ইন্ট্ৰোডাক্টৰি ভিডিওটোত এই কথাটো কৈছিলো মই যে তিনটা বস্তু সিমিলাৰ হয় বাট গুটেকেটাৰ অলপ সামান্য ডিফাৰেন্স আছে হয় আপুনি সিম্পল এক্সাম্পল এটা মই দিব পাৰো যে ষ্টিভ মেককাৰী one of the greatest photographer of the world at the moment he is a living legend সকলোৱে জানে তেওঁৰ কামৰ যিখিনি হেৰি I am a big fan of his photographs same here he is not a typical street photographer basically he is a photojournalist and a documentary photographer হয় কিন্তু তেওঁৰ 99% photograph যদি তুমি চোৱা all of his photographs fulfills the basic components of a street photograph right গতিকে সেইখিনি ডকুমেন্টাৰী ফটোগ্ৰাফিও হয় ফটো জাৰ্নালিজমো হয় বা ষ্ট্ৰীট ফটোগ্ৰাফিও হয় হয় গতিকে কোনো মই যদি এখন ফটোগ্ৰাফি ষ্ট্ৰীট ফটোগ্ৰাফি ওয়াৰ্কশ্বপ বা ষ্ট্ৰীট ফটোগ্ৰাফি কথা সম্পৰ্কে কওঁতে যদি মই ষ্টিভ মেককাৰীৰ ফটো এখনৰ এক্সাম্পল দিও কোনোবাই যদি কয় যে ষ্টিভ মেককাৰী ষ্ট্ৰীট ফটোগ্ৰাফাৰ নহয় ষ্টিভ মেককাৰী তেওঁ ডকুমেন্টাৰী ফটোগ্ৰাফাৰ বা ফটো জাৰ্নালিষ্ট গতিকে বস্তুটো তেনেকুৱা নহয় কাৰণ যদি ডেফিনেশন ফুলফিল কৰিছে যদি ষ্ট্ৰীট ফটোগ্ৰাফিৰ যিখিনি কনসিডাৰেশনস আছে যিখিনি কম্পোনেন্টস আছে সেইখিনি যদি ফুলফিল কৰিছে দেন why not yes okay so দাদা এতিয়া মই আপোনাক সুধিবলৈ বিচাৰিছো যে how do you work on a potential subject or a scene আপুনি যেতিয়া ষ্ট্ৰীটত যায় তেতিয়া ধৰক আপুনি সাবজেক্টটো কেনেকে এপ্ৰোচ কৰে বা যদি সিনটো দেখিছে তাৰ সিনটো ধৰক কিবা এটা মানে বনিব যেন আপোনাৰ লাগিছে বা সিনটো ইন্টাৰেষ্টিং আছে সো কেনেকে এপ্ৰোচ কৰে বা কি মানে কেনেকে আপোনাৰ কিন্তু মাইন্ডসেট লৈ যায় বা সাবজেক্টটো কি ধৰণে এপ্ৰোচ কৰে এইখিনি কথা অকমান বুজাই দিলে ভাল লাগিব দুটা বেসিক টেকনিক আছে ষ্ট্ৰীট ফটোগ্ৰাফিত এটা হৈছে ফিশিং টেকনিক বুলি কয় আৰু এটা আছে হান্টিং ৰাইট
ফিচিং টেকনিক বেসিক্যালি যেতিয়া তুমি এটা পার্টিকুলার জায়গা এটা দেখিলা যে তাৰ পৰিৱেশটো চাই পেলাই তোমাৰ ইনষ্টিংক্টে তোমাক ক'লে যে ইয়াত কিবা এটা ইন্টাৰেষ্টিং ঘটনা হ'ব পাৰে বা হয়তো এটা বিল্ডিঙৰ কিবা এখন বেকগ্ৰাউণ্ড বা কিবা এটা শাটাৰখনৰে তোমাৰ কালাৰটো খুব ভাল লাগিছে যত তুমি মনতে ভাবিলা যে ইয়াত যদি মই কিবা এটা ইউনিক সাবজেক্ট এটা যদি পাওঁ কিবা এটা যদি পাৰ হয় কিবা এটা যদি ঘটনা হয় সো বৰ ভাল আছিলে সো তেনেকুৱা ধৰণৰ কিছুমান মোমেন্ট আমি ক্যাপচাৰ কৰিবলৈ আমি তাতে ৱেইট কৰো আমি ৰখি থাকো ঘন্টাৰ পিছত ঘন্টা আমি ৱেইট that is one of the techniques so we are ready নামটো যেনেকৈ সাজেষ্ট কৰে যোনটো আমি মাছ মাৰাৰ টাইমত যোনটো এক্স্যাক্টলি বৰশীলৈ ইউজ কৰো সো এক্স্যাক্টলি হেতু আৰু হান্টিং টেকনিকটো হৈছে যেতিয়া তোমাৰ you are not born with so much of patience যেনেকৈ মোৰ ইমান ধৈৰ্য নাই মই বেছিভাগ সময় সাবজেক্ট বিচাৰি ঘূৰি ফুৰো আৰু that is the hunting technique you look for subject এইটো নহয় যে মই I never fish occasionally I do কেতিয়াবা যদি মই খুবেই কিবা এটা ইন্টাৰেষ্টিং এটা পৰিৱেশ এটা মোৰ ইনষ্টিংক্টে কয় যে এনেকুৱা কিবা এটা হ'ব পাৰে ইয়াতে তেতিয়া obviously I don't mind waiting কিন্তু জেনাৰেলি মোৰ ধৈৰ্যটো অলপ কম আৰু মই বেছিকে I prefer to dig out my subject and find opportunities. So, এইখিনিতে মেইন কথাটো হৈছে কি যেতিয়া প্ৰথম ষ্ট্ৰীট বা ডকুমেণ্টাৰী ফটোগ্ৰাফী আৰম্ভ কৰে যিসকলে তেতিয়া ভিতৰত যেতিয়া ওলাই যোৱা যায় তেতিয়া মনত এনেকুৱা এটা ভাৱ হয় যে প্ৰতিটো মুহূৰ্ত বা প্ৰতিটো মোমেন্টেই যেন একোখন ভাল ফটো মই এফালৰ পৰা তুলি যাওঁ ধামধুম তুলি যাওঁ সেই এটা এপ্ৰচ থাকে হয়তো এটা সময়ত মোৰো সেইটো এটা আছিলে কিন্তু এই সময়তে যদি আমি পূৰ্বপুৰুষসকলক যদি আমি নমন কৰো হেনৰি কাৰ্টাৰ ব্ৰেছয় হওক বা জোয়েল মেৰভিচ হওক বা ইউজিন স্মিথ হওক যিবিলাকে ষ্ট্ৰীট ফটোগ্ৰাফী গুৰি ধৰি গৈছে এটা সময়ত যাৰ অৱদানৰ জৰিয়তে আজি আমি ষ্ট্ৰীট ফটোগ্ৰাফী এটা ৰেকগনাইজ জনাৰ হিচাপে উপভোগ কৰিবৰ কাৰণে আমি অপৰচুনিটি পাইছো সো তেওঁলোকৰ হাতত এনেকুৱা ধৰণৰ কি কয় মাৰ্চ মোড থকা কেমেৰা নাছিলে আমাৰ হাতত যে এতিয়া শাটাৰটো টিপিলে যে ধামধুমকে এফালৰ পৰা ফটো তুলি থাকে আৰু আমাৰ কেমেৰা আজিকালি ইমান ফাষ্ট ইমান এফিচিয়েন্ট তেওঁলোকৰ হাতত এইটো অৱস্থা নাছিলে আৰু তেওঁলোকৰ হাতত ডিজিটেল কেমেৰাও নাছিলে যে ক্লিক কৰিলে কি চাব পাৰিলে হেনকাও নাই মিডিয়াম ফৰমেট আছিলে আৰু 35mm ফিল্ম আছিলে এটা ফিল্মত 35 এক্সপোজাৰ থাকে গতিকে মই কি তুলিম মই খুব ক্যালকুলেট কৰি ভাবি চিন্তিয়ে তুলিব লাগিব because it comes at an expense film is expensive that comes at an expense so গতিকে যেতিয়া সেই বস্তুটো কেতিয়া আহে এক্সপেৰিয়েন্সৰ পৰা আহে যেতিয়া তুমি প্ৰেক্টিস কৰি থাকিবা সদায় ষ্ট্ৰীটত গৈ আছা তুমি প্ৰেক্টিস কৰি আছা এটা সময়ত কোনটো মোমেন্ট you should consider capturing and what are the moments which are just happening but they are not significant enough to make an impact for a good street photograph সেইটো ডিসাইড কৰাৰ কাৰণে তোমাৰ ইনষ্টিংক্ট টু ডেভেলপ হ'ব লাগিব এইটো এটা ভিজুৱেলাইজেচন বুলি যোনটো আমি কওঁ হয় ইয়াৰ কোনো এটা ডেফিনেশন নাই যে স্পেসিফিক্যালি এটা a+b হোল স্কয়াৰ ফৰ্মুলাৰ নিচিনা এটা আছে এনেকে এপ্ৰোচ কৰিলে হয় সেই বস্তু কৈ দিয়াটো অসম্ভৱ কথা খালি মই এটা প্ৰেক্টিস মই পাৰ্সোনালি ফলো কৰো যে এটা সাপোজ কোনোবা এটা মোমেন্ট এটা মই পালো বা মই ৰেকগনাইজ কৰিলো যে দিস ইজ এ মোমেন্ট দ্যাট I must consider capturing it. এই ফটোখন মই তোলাৰ লগে লগে তাৰ পৰা মই কেতিয়াও গুছি নাহো ইমিডিয়েটলি কাৰণ সেই মোমেন্টৰে বেলেগ ভেৰিয়েশন হ'ব পাৰে ধৰিলো যে এজন ফলৰ বেপাৰীয়ে ফল বেছি আছে হয়তো সেই মানুহজনৰ মুখৰ এক্সপ্ৰেছনটো বা মানুহজনৰ পাৰ্সোনালিটিটো এনেকুৱা যে মোক এট্ৰাক্ট কৰিলে যে এখন ভিন্ন ধৰণৰ ফটো হ'ব পাৰে বা তাৰ বেকগ্ৰাউণ্ডত হয়তো সৰু ল'ৰা ছোৱালী কেইটা মানে খেলি আছে বা তেনেকুৱা ধৰণৰ কিবা এটা ঘটনা কিবা এটা হৈ আছে যিটোৱে মোৰ ইনষ্টিংক্টত মোক ক্লিক কৰিলে যে ইয়াতে এখন ফটো হ'ব পাৰে
সো প্ৰথমতে মই এখন ফটো তুলি ললো, এখন বা দুখন ফটো তুলি ললো, কিন্তু তুলি লোৱাৰ লগে লগে মই ইমিডিয়েটলি তাৰ পৰা গুচি যাওঁ। যেতিয়ালৈকে সিচুৱেশ্যন ডাজ নট ডিমান্ড দ্যাট আই মাষ্ট লিভ, আই ডু নট লিভ ইমিডিয়েটলি। কাৰণ সেই মোমেন্টটোৰে আৰু বেলেগ বেলেগ ভেৰিয়েশ্যন হ'ব পাৰে, বেলেগ বেলেগ জেষ্টাৰ্ছ হ'ব পাৰে, ফেচিয়েল এক্সপ্ৰেছন আহিব পাৰে, বডি লেংগুৱেজ আহিব পাৰে, বা তাৰে বিভিন্ন ধৰণৰ জাষ্টাপজিশ্যন হৈ যাব পাৰে। গতিকে এটা সাবজেক্টৰ লগত এটলিষ্ট ইউ শুড গিভ 5-10 মিনিটছ ইফ পসিবল। সেইটো এটা মই সাজেশ্যন দিব বিচাৰো যে সাবজেক্টটো until and unless the subject is a little aggressive বা তুমি ভাবিছা যে ইয়াতে বেছি সময় থকাটো ঠিক নহব, other than that মই under normal circumstances মই immediately গুচি নাহো এটা মোমেন্টৰ পৰা। I like work the moment from all different angles. এইটোৱে মানে যে আপোনাৰ যেনেকে মানে টাৰ্ম যদি আমি টাৰ্ম ইউজ কৰো তেতিয়াহলে ওয়াৰ্কিং দ্য সিন বুলি যোনটো কয়, যে এটা সিনটো আমি বেছি ৰাইট, যে তাত কি পসিবিলিটিজ হ'ব পাৰে, ভেৰি ইম্পৰ্টেন্ট হয়, পসিবিলিটিজ হ'ব পাৰে, কি বেলেগ এংগল আমি যদি এটা ট্ৰাই কৰো। বহুত সময় এনেকুৱা দেখা গৈছে, এক্স্যাক্টলি বহুত সময়ত এনেকুৱা দেখা গৈছে, প্ৰথমতে মই যিখন ফটো তুলিছিলো গোটেই সিনটো ওয়াৰ্কআপ কৰাৰ পাছত মই হয়তো 10-15খন ফটো তুলিলো, তাৰ পিছত তোলা এখন ফটোহে মোৰ বেছি ভাল লাগিল পিছত। হয়তো ফাৰ্স্ট বহুত সময় আপনি কেতিয়াও ইউজো নকৰিব পাৰে, এনেকুৱাও হয়। সো ওয়াৰ্কিং দ্য সিন ইজ একচুয়ালি ভেৰি ইম্পৰ্টেন্ট, যে তাত বেলেগ বেলেগ আপনি কি বুলি কয় যে সেটিংস ইউজ কৰি চাওক, কিজানি কিবা শাটাৰ বেলেগ কমাই দিলে বঢ়াই দিলে কিবা বেলেগ ইম্পেক্ট হয়, বা লাইটিংটো যদি বেলেগ সাইডৰ পৰা এটা পৰিছে কোনবা এটা মোমেন্টত বা যিকোনো আৰু মানে সেই ওয়াৰ্ক সেইখিনি টাইম স্পেন্ড কৰাৰ পিছত যদি স্যাটিসফাইড হয় তেতিয়া দেন মুভ আউট টু দ্য নেক্সট সিন। Yes. আৰু এটা কথা কি, street photography does not necessarily all about adhering to the golden rules of photography. Right. Rule of thirds, rule of diagonal lines, বা leading lines, etc. So yes, সেইবোৰো থাকে, সেইবোৰ as a photographer আমি সকলোৱে জানো, কিন্তু rule break কৰিবৰ কাৰণে সংকোচ কৰিব নালাগে ষ্ট্ৰীট ফটোগ্ৰাফিত। Street photography mostly moment is more precious, moments and gestures সেইখিনি বেছি ইম্পৰ্টেন্ট। কিন্তু yes, যেহেতু মোৰ অৰিজিনেল বেকগ্ৰাউণ্ডটো পিক্টোৰিয়েল ফটোগ্ৰাফিত আছিলে, মই এতিয়াও চেষ্টা কৰো যে উইদাউট মিছৰিপ্ৰেজেন্টেটিং, উইদাউট টেলিং এ লাই, মিছা কথা নোকোৱাকে এখন ফটোত কেনেকে মই এস্থেটিক কোৱালিটিটো মেক্সিমাম দিব পাৰো। মানে মই পোষ্ট প্ৰচেছিঙৰ মেনিপুলেশ্যনৰ কথা কৈছো, যে আচলতে মেনিপুলেশ্যন শব্দটো কোৱাটো মই বৰ প্ৰেফাৰ নকৰো, কাৰণ ফটোগ্ৰাফি ইটসেল্ফ ইজ এ মেনিপুলেশ্যন। কাৰণ কেমেৰাই আমাৰ চকুৰটোৰ নিচিনা ইমান ডিটেইলছ, ইমান ডাইনামিক ৰেঞ্জ কেতিয়াও দেখা নাপায়, ৰড তুলিলেও দেখা নাপায়, ইম্পসিবল কথা। আৰু ব্লেক এণ্ড হোৱাইট ফটোগ্ৰাফি ইটসেল্ফ ইজ এ মেনিপুলেশ্যন, কাৰণ আমি কালাৰ দেখো। গতিকে মেনিপুলেশ্যনৰ জাগাত আমি যদি মিছৰিপ্ৰেজেন্টেশ্যন শব্দটো ব্যৱহাৰ কৰো, প্ৰবেবলি এইটো বেছি এপ্ৰপ্ৰিয়েট হ'ব। So without misrepresenting the facts, without misrepresenting the original story, within the ethical limits, কিমানখিনি পিক্টোৰিয়েল বা এস্থেটিক্যালি আমি ফটোখন প্ৰেজেন্ট কৰিব পাৰো, সেইটো মোৰ এটা পাৰ্সোনাল চেষ্টা থাকে। হয়। আৰু এইখিনিতে হৈছে ষ্ট্ৰীট ফটোগ্ৰাফিৰ আচল বিউটি, যে ষ্ট্ৰীট ফটোগ্ৰাফিৰ ডেফিনেশ্যন দুটা আছে, পাৰ্ট এ এণ্ড পাৰ্ট বি। পাৰ্ট এইটো হৈছে যে যিটো ইউনিভাৰ্চেলি একচেপ্টেড, যিটো ষ্ট্ৰীট ফটোগ্ৰাফি বুলি ক'লে আমি যিবোৰ বুজো, সেইবোৰ এটাকে পইণ্ট বাই পইণ্ট ক'ব গ'লে বহুত দীঘল হৈ যাব। পাৰ্ট বিটো হৈছে যে ষ্ট্ৰীট ফটোগ্ৰাফাৰজনৰ নিজৰ ডেফিনেশ্যনটো, that is without of course violating the main universally accepted definition, লগতে মোৰ নিজৰ ষ্টাইলটো। কাৰণ ষ্ট্ৰীট ফটোগ্ৰাফি চাবা, ষ্ট্ৰীট ফটোগ্ৰাফিৰ নিচিনা ডাইভাৰ্ছ ষ্টাইল অফ ফটোগ্ৰাফি অন্য কোনো জনাৰত নাই। প্ৰতিজন ফটোগ্ৰাফাৰৰ, ইভেন তুমি যদি হিষ্ট্ৰীটো চোৱা, কি কয় গ্যাৰী উইনগ্ৰেনৰ যদি ফটোখিনি চোৱা তুমি, তাৰপিছত জন ফ্ৰীৰ ফটোখিনি চোৱা, বা যিখিনি হেনৰি কাৰ্টিয়াৰ ব্ৰেছৰ কাম যিখিনি চোৱা, কমপ্লিটলি ভিন্ন, তাৰ ট্ৰিটমেণ্টে ডিফাৰেণ্ট। গতিকে দ্যাট ইজ দ্য বিউটি, দ্যাট মিনছ ইউ কেন মেক ইউৰ অন ষ্টাইল অফ শ্বুটিং এজ এ পাৰ্ট অফ দ্য ডেফিনেশ্যন অফ ষ্ট্ৰীট ফটোগ্ৰাফি। আচ্ছা দাদা, মই এইখিনিতে এটা আপোনাক মানে এটা ৰিলেটেড এটা কথা ক'বলৈ বিচাৰিছো, যে আপুনি যেনেকৈ ক'লে যে ৰুলছটো আমি চবে যিখিনি ফটোগ্ৰাফি ৰুলছ সেইখিনি আমি জানো বা ইউজ কৰোঁ, বাট তাৰ ওপৰত উই শুড নট চাই এৱে ফ্ৰম ব্ৰেকিং দ্য ৰুলছ।
বাট বহুত সময়ত মই মানে বিগিনাৰ ফটোগ্ৰাফাৰ্ছ বা এমেচাৰ ফটোগ্ৰাফাৰ্ছৰ পৰা দেখা পাইছোঁ যে দে টেক আ ফটোগ্ৰাফ বাট তাত ধৰক আপোনাৰ কোনো বেচিক ৰুল অফ কম্পজিশ্যনো নাই বা একো নাই এতিয়া ছাপোজ আপুনি তেওঁক পইণ্ট আউট কৰিলে যে ফটোখন আপোনাৰ এইটো বস্তু এনেকুৱা হৈছে বা এইটো হোৱা নাই বা কম্পজিশ্যনটো বহা নাই বা এনেকুৱা এনেকুৱা হৈছে চ' দে ষ্টাৰ্ট saying কি যে নাই আই বিলিভ ইন ব্ৰেকিং দ্য ৰুলছ বাট এটা বহুত দেখা গৈছে যে ফৰ টু ব্ৰেক দ্য ৰুলছ ইউ হেভ টু ফাৰ্ষ্ট ন' দ্য ৰুলছ বাট বা এনেকুৱাও হয় যে বহুত ক্ষেত্ৰত এনেকুৱাও দেখা যায় যে ছাপোজ কিবা কাৰণত শ্বাটাৰ স্পীডটো তেওঁৰ ৰাইট নাছিলে সেই মমেণ্টটোত ফটোখন তোলোতে ফটোখনত অকণ শ্বেক আহি গ'ল বাট সেই শ্বেকটো ধৰক ফটোখনৰ লগত ৰেলেভেণ্ট নাছিলে বা কিবা এনেকুৱা নাছিলে বাট দে জাষ্টিফাই টেলিং দ্য ফেক্ট ডেট ইটছ আৰ্টিষ্টিক ইমেজ অৰ এনেকুৱা বাট বেচিকেলি সেইটো ভুল এটাক আপোনাৰ সেয়া কৰি পেলাই দেখুৱাব পৰা যাও বহুত মই দেখা পাইছোঁ চ' সেইটো বিষয়ে যদি আপুনি অকণমান লাইট তাত দিব পাৰে সেইটো এটা ৰেম্পেণ্ট এক্সপ্লইটেশ্যন হৈছে ষ্ট্ৰীট ফটোগ্ৰাফীৰ এট দি মোমেণ্ট দিনে নিশা মই তাকে দেখি আছো চকুৰ আগত যে ৰুল ব্ৰেক কৰাটো ঠিক আছে বাট তুমি জানি শুনি ৰুলটো ব্ৰেক কৰিছা নে ভুল হৈ হৈছে চ' সেইখিনি কনফিডেণ্টলি যদি তুমি কৰিছা দেন ইট ইজ জাষ্টিফাইড এক নম্বৰ কথা আৰু ৰুলটো ব্ৰেক কৰাৰ পাছত ছবিখনে এটা মোমেণ্ট জাষ্টিফাই কৰিব পাৰিছেনে নাই বা ভিউৱাৰৰ এটেনশ্যন গ্ৰেপ কৰি ফটোখনত আবদ্ধ কৰি ৰাখিব পাৰিছেনে নাই সেইটো ইম্পৰ্টেণ্ট কথা মানে হোৱাই নোহোৱাই যিকোনো ধৰণে এনে মানে ৰেণ্ডমলি তুলি গৈ থাকিলেই এখন ৰুল ব্ৰেক কৰিব পৰা ফ্ৰীডমটো আছে মানে মই ৰুল ব্ৰেক কৰিলো সেইটো that is in my opinion is not justified সেইটো মই কেতিয়া জাষ্টিফাইড বুলি নাপাওঁ মই কৰো ৰুল ব্ৰেক মই কৰো কিন্তু মই জানি শুনি কৰো যে মই জানো যে এখন ফটোত মই ৰুল ব্ৰেক কৰিছো কিন্তু হয়তো মই ৰুলটো এনেকে ব্ৰেক কৰিছো যে ফটোখনত ৰুলটো ব্ৰেক কৰাৰ পাছতো এটা বেলেঞ্চ আহি পৰিছে বেলেঞ্চ এটা আহি পৰিছে আৰু এটা কথা ঠিক যে ষ্ট্ৰীট ফটোগ্ৰাফী এটা এনেকুৱা জনৰ য'ত success rate is very low even for a very experienced street photographer এটো মানে এটা মানে স্টেটমেন্ট আছে যে it's 99% failure 1% success হ'ব পাৰে yes তাৰ মানে এটো নহয় যে তোমাৰ কোৱান্টিটি বঢ়াবৰ কাৰণে যিকোনো ফটো তুমি ইনষ্টাগ্ৰামতে হওক বা নিজৰ গ্যালাৰীতে হওক যেনেকৈ নহওক তুমি পাব্লিছ কৰি দিবা নো 100খন ফটো দৰকাৰ নাই দুখন তিনিখন যদি ভাল ফটো হয় that is enough for a month or two সেইখিনি বহুত ডাঙৰ এচিভমেন্ট বুলি মই ভাবো গতিকে মানে যেটো মই ক'ব বিচাৰিছো যে quantity লৈ পেলাই you should not run after quality আৰু yes গতিকে সেই এপ্ৰ'চটো বহুত জৰুৰী আৰু বেছিভাগ আজি জেনেৰেশ্যনত মই দেখি আছো যে বিকজ অফ ইগনৰেন্স কাৰণ তেওঁলোকৰ অধ্যয়ন বহুত কম মানে কেমেৰাটো হাতত আছে গতিকে মই ডেইলি যাম ষ্ট্ৰীটত আৰু ধামধুম এফালৰ পৰা মই ফটো তুলি থাকিম that is absolutely a wrong approach মই ভাবো ষ্ট্ৰীট ফটোগ্ৰাফী ভালকে কৰিবৰ কাৰণে প্ৰথমতে ষ্ট্ৰীট ফটোগ্ৰাফীৰ বিষয়ে অধ্যয়ন কৰাটো খুব দৰকাৰ মানে কেমেৰাৰ লগতে কিতাপখনো বহুত জৰুৰী এই দুইটা বস্তু সমানে জৰুৰী আৰু সেইকাৰণে মই মোৰ ফালৰ পৰা এটা সাজেশন যে sometimes you must give a break to your shooting মাজে সময়ে তুমি ব্ৰেক দিয়া বহুত দৰকাৰ মই ইভেন প্ৰেজেন্টলি মই যোৱা প্ৰায় 1.5 মাহ হল মই ফটো তোলা নাই মই যোৱা 2-3 মাহৰ প্ৰায় 1.5 মাহ মান হল মই বেসিক্যালি কেখনমান ষ্ট্ৰীট ফটোগ্ৰাফীৰ ওপৰত মই ইম্পৰ্টেন্ট বুকস মই ষ্টাডি কৰি আছো One is an authentic history of street photography আৰু আনখন হৈছে এখন বৰ সুন্দৰ কিতাপ এখন হেনৰি কাৰ্টিয়াৰ ব্ৰেছনৰ তোমাৰ জীৱনত যিমান ইন্টাৰভিউ আছে ইন্টাৰভিউ বিলাকৰ ডকুমেন্টেশন গতিকে কি হয় মাজে সময়ে ব্ৰেক দি পেলাই যেতিয়া তুমি ষ্টাডি কৰা বিভিন্ন ধৰণৰ বুকস বা বেলেগ গ্ৰেট অল টাইম ফটোগ্ৰাফাৰৰ কামবিলাক যদি তুমি ষ্টাডি কৰা তেওঁলোকৰ লাইফৰ বিষয়ে জানিবলৈ চেষ্টা কৰা তেতিয়াহলে তোমাৰ আউটলুকটো চেঞ্জ হৈ যায় ৰাইট আউটলুকটো চেঞ্জ হৈ যায় তোমাৰ মনত নতুন আইডিয়া বা নতুন ধাৰণা কিছুমান জন্ম ল'ব আৰম্ভ কৰে তেতিয়া কি হয় নেক্সট টাইম যেতিয়া তুমি কেমেৰাটো লৈ পেলাই তুমি ষ্ট্ৰীটত যাবা
তেতিয়া দেখিবা যে তোমাৰ এপ্ৰোচটো স্লাইটলি চেঞ্জ হৈছে আৰু এটা কথা মনত ৰাখিবা যেতিয়ালৈকে তোমাৰ ষ্টাইল চেঞ্জ নহয় যেতিয়ালৈকে তোমাৰ এপ্ৰোচ চেঞ্জ নহয় তোমাৰ কম্পজিশন সলনি হৈ নাথাকে যেতিয়ালৈকে তোমাৰ এডিট কৰা এপ্ৰোচ সলনি হৈ নাথাকে তেতিয়ালৈকে তোমাৰ ডেভেলপমেন্ট হোৱা নাই ইউ মাষ্ট চেঞ্জ আৰু এই চেঞ্জটোৰ কাৰণে পঢ়াটো বিৰাট দৰকাৰ ইউ হেভ টু ষ্টাডি দেৰ ইজ নো আদাৰ you have to study and you have to look at the works of other masters of the genre মানে normally আমি কওঁ যে to মানে master the skill যে you have to shoot more and more but এইটো mean নকৰে যে shoot more and more কি everyday গৈ পেলাই যে যিকোনো বস্তু shoot কৰি আছে without any research background research বা বস্তু কি হয় বা what am I shooting বা why am I shooting this subject একো যদি মানে এই বস্তুটো ষ্টাডিটো নাথাকে তেতিয়া হলে এটো মানে অলপ হেয়া হয় মানে যে যিকোনো মানে কিন্তু মই এটো কওঁ যে কেবলি একেবাৰে 4-5 মাহ ফটো নুঠলাকে থাকাটো উচিত নহয় কন্টিনিউটি ইজ ভেৰি ইম্পৰ্টেন্ট কাৰণ প্ৰেক্টিস নকৰিলে কেতিয়াও ৰিফাইনমেন্ট নাহে সো কিতাপ এখন পঢ়ি পেলাই হয়তো কিবা এটা আইডিয়া আহিলে বা কিবা এটা ৰিসাৰ্চ এটা কৰি তোমাৰ আইডিয়া আহিলে তেতিয়ালৈকে তুমি ষ্ট্ৰীটত গৈ সেইটো প্ৰেক্টিক্যালি ট্ৰাই নকৰিবা তেতিয়ালৈকে তোমাৰ সেইটো এপ্লাই কৰিব নোৱাৰা গতিকে continue shooting but occasionally give a break সেই ব্ৰেকৰ সময়ত তুমি ষ্টাডি কৰা নতুন কিবা এখন ষ্ট্ৰীট ফটোগ্ৰাফিৰ ওপৰত বা বেলেগ এজন কোনোবা অথৰে লিখা ইতিহাসৰ ষ্ট্ৰীট ফটোগ্ৰাফি ইতিহাসটো তুমি পঢ়া বা কোনোবা এজন গ্ৰেট অল টাইম ষ্ট্ৰীট ফটোগ্ৰাফাৰৰ বিষয়ে তুমি জানা চাবা যেতিয়া তুমি when you come back to the street you become a different photographer মানে recently I have been very much influenced by Alex Webb's works. I have been very much impressed. I regularly মানে যে his মানে sense of color and light মই মানে ইমান বেছি এতিয়া সোমাই গলো এলেক্স ওয়েবৰ কামত যে I always মানে মই এটা লাইটটো তেনেকে দেখা পোৱা হলো উলাই গলে যে I see the light the way he saw it. Light and his juxtapositions মানে ফ্ৰেমত যিমান লেয়াৰ তেওঁ ৰাখে খুব কমপ্লেক্স কম্পোজিশন হয় তেওঁৰ কম্পোজিশনবোৰ যদি ভালকে আমি চাব যাওঁ যদি মই জীৱনত হয়তো কেতিয়াবা তাৰ 50% যদি ইমান লেয়াৰ্স মই ৰাখিব পাৰো I would feel that I am a successful street photographer. Such an amazing person. Very recently, he had an amazing, tremendous impact on my approach to street photography. Right. So, he kind of break to both daughter. Breaks are small breaks. Maybe ek man hobo pare 15 dinor break dia konubai ekhon kina hekon pora okoman dia and then you get back to the streets. or মানে মই এটো ফলো কৰো বা বেলেগেও এটো ফলো কৰিব পাৰে বহুতে যে গো ব্যাক টু ইয়োৰ মানে ওয়ার্কস ডান বিফোর মানে যোনখিনিৰ পৰা আমি বহুত টাইমৰ পৰা ডিটেচ হৈ গৈছো সেইখিনি ওয়ার্ক যদি আমি আকৌ এবাৰ চাওঁ যোনখন ফটো ধৰক আমি আগতে ভাবিছিলো যে এখন ভাল হোৱা নাই বা ডিসকার্ড কৰিছিলো সেইখন ফটো যদি নতুন ধৰণে এবাৰ যদি চাবলৈ ট্ৰাই কৰো তাৰ পৰাও কিবা এটা নতুন বস্তু ওলাব পাৰে বা মোৰ লগত এনেকুৱা একচুয়ালি বহুত বাৰ হৈছে yes exactly তেনেকুৱা ধৰণৰ মোৰ এটা এক্সপেৰিয়েন্স মই শেয়াৰ কৰিব বিচাৰো monitor calibration right বেছিভাগ কোনেও nobody takes it seriously মই মোৰ আগতে মোৰ ক্যালিব্ৰেটেড মনিটৰ নাছিলে বা মই কেতিয়াও ক্যালিব্ৰেশন কৰা নাছিলো যোৱা 2 বছৰ মান আগতে মই এটা ক্যালিব্ৰেটেড মনিটৰ কিনিলো প্লাস লগতে এটা ক্যালিব্ৰেশন ডিভাইস কিনি মই ক্যালিব্ৰেট কৰিলো and then I realized যে মোৰ যিবিলাক আগতে এডিট কৰি থোৱা ফটো আছিলে সেইবিলাকৰ কন্ট্ৰাস্ট extremely high আছিল extreme high contrast এতিয়া মই গম পালো যে why calibration is so important so এইটো নিজৰ এটা ভুল এটা মই গম নাপালো জানো so right so obviously তাৰ মানে মই মনিটৰ ক্যালিব্ৰেশনৰ বিষয়ে পঢ়িছো মই ৰিসাৰ্চ কৰিছো এতিয়া মই বুজি পালো যে yes it is an important thing so বহুত ফটো আছে মোৰ পুৰণা যিবিলাক মই নতুনকৈ এডিট কৰিব লগা হৈছে কাৰণ এতিয়া মোৰ মনিটৰটো ক্যালিব্ৰেটেড এতিয়া মোৰ মনিটৰটোৱে একুৰেট কালাৰ কন্ট্ৰাস্ট আৰু টোনস দেখাই আছে যদি মনিটৰটোৱে ভুল কালাৰ ভুল কন্ট্ৰাস্ট দেখাই আছে তোমাৰ এডিটিং কেনেকৈ কাৰেক্ট হ'ব ৰাইট সেইটো বস্তু মোৰ লগত হৈছিলে যেতিয়া মই ফটোবোৰ বঢ়িয়াকে প্ৰসেস কৰিলো সব কৰিলো তাৰ পিছত যেতিয়া মই বস্তুটো প্ৰিন্ট কৰিব গলো প্ৰিন্টত কমপ্লিটলি বেলেগ ৰিজাল্ট আহি গল মই দেখি আছিলো স্ক্ৰিনত কমপ্লিট বেলেগ এটা বাট প্ৰিন্টত ৰিজাল্টটো কমপ্লিট বেলেগ সো আই ওয়াজ লাইক শক কি এটো কেনেকৈ হৈ গল প্ৰিন্টাৰ বেয়া আছিল নে মোৰ কিবা ইয়াত বেয়া হৈছিলে সো সেইটো তেতিয়া মই গম পালো যে মানে
এইটো কিমান বস্তু ইম্পৰ্টেন্ট মেটাৰ কৰে এক্স্যাক্টলি ইনফ্যাক্ট বহুত প্ৰিন্টিং ল্যাবতো ক্যালিব্ৰেশন ফলো নকৰে তেওঁলোকে নকৰে হয় গতিকে বহুত সময়ত কি হয় নিজে বহি পেলাই তাতে ট্ৰায়াল এৰৰ কৰি যুজি তাতে প্ৰিন্ট এটা কৰিব লগা হয় বিশেষকৈ আমাৰ অসমত একেবাৰে কোৱালিটি ভাল নহয় মানে মোৰ কি হৈছিল মই যেতিয়া ফটোখন মানে ৰেডি কৰিলো তেতিয়া লাইক এক্সপোজাৰ ওয়াজ লাইক ধুনিয়া মানে হেখন লো লাইট ফটোগ্ৰাফ আছিল নো ডাউট বাট মই যেতিয়া চাই আছিলো স্ক্ৰিনত সো এক্সপোজাৰ ধুনিয়া আছিল বঢ়িয়া লাইটিং আছিল সব আছিল বাট when I printed that photograph it was like completely underexposed so মানে প্ৰিন্ট কোৱালিটি ভাল সব ভাল আছিল কিন্তু ফটোখন মই এতিয়া চাইছো ও এটো কি হৈ গল সো হেনকা মোৰ লগতো হৈছে এক্স্যাক্টলি ওকে সো ঠিক তেনেকৈ এলেক্স ৱেবৰ ফটোখিনি চোৱাৰ পিছত তেওঁৰ বিষয়ে মই অলপ পঢ়া শুনা কৰাৰ পাছত মই নিজে ৰিয়েলাইজ কৰিলো যে আগতে মই যি ধৰণে ষ্ট্ৰীটত গৈ মই কম্পোজ কৰিছিলো এটা সাবজেক্ট এটা ট্ৰেডিশনেল এপ্ৰোচ আছিল যে ৰুল অফ থাৰ্ড বা তেনেকুৱা ধৰণৰ এটা ট্ৰেডিশনেল এপ্ৰোচ আছিল এতিয়া অফ লেট আই ৰিয়েলাইজ that I have become a different photographer মোৰ কম্পোজিশনৰ ষ্টাইল বহুত সলনি হৈ গ'ল হেটো বস্তু যদি আপোনাৰ মানে আগৰ ফটো আৰু ৰিসেন্ট ফটোগ্ৰাফ যদি কোনবাই চাইছে বা ষ্টাডি কৰিছে হেটো বস্তু কোৱাইট এভিডেন্ট আপোনাৰ এতিয়া বিকজ আপোনাৰ মই আগৰ ফটো যোনবোৰ চাইছো বা এতিয়া আপোনাৰ যোনটো আপুনি হোলিৰ সিৰিজটোৰ কথা কৈছিলে তাত আপোনাৰ যোনটো আপুনি এতিয়া কমপ্লেক্সলি মানে বস্তুটো লেয়াৰিং কৰিছে যে ফৰগ্ৰাউণ্ডৰ পালৈ মিডগ্ৰাউণ্ডৰ পালৈ বেকগ্ৰাউণ্ডলৈ বা যিমানখিনি সাবজেক্ট আপুনি ইনকৰ্পোৰেট কৰিব চেষ্টা কৰিছে এই জাস্ট ফ্ৰেমটোৰ ভিতৰত যোনটোত মোস্ট প্ৰবলি আগতে আপুনি ধৰক এটা সিঙ্গল বা ডাবল ইমেজ দুটা এলিমেন্টৰ লগত ওয়ার্ক কৰিছিল yes হেটো বহুত ইম্পৰ্টেন্ট বস্তু এটা সো যদি মোৰ মাজত যদি কিবা চেঞ্জ হৈছে তাৰ মানে মই জানিব লাগিব যে মোৰ ডেভেলপমেন্ট হৈছে যদি মই চেঞ্জ হোৱা নাই মই একে ধৰণে ফটো তুলি আছো দ্যাট মিন্স देयर इज नो ডেভেলপমেন্ট ৰাইট ওকে দাদা সো এতিয়া মই আপোনাক সুধিবলৈ বিচাৰিছো আপুনি যদি একদম ভেৰি ব্ৰিফলি অলপ এক্সপ্লেইন কৰি দিয়ে যে the similarity or dissimilarity between street and documentary অকমান ব্রিফলি যদি এক্সপ্লেইন কৰি দিয়ে ফৰ দ্য ভিউয়াৰ্স মেইনলি আৰম্ভণিতে আমি ধৰি লওঁ যে দুইটা একে হয় একো ডিফাৰেন্স নাই সো ডকুমেন্টাৰী ফটোগ্ৰাফিত হৈছে কি স্কোপ অফ সেলফ এস্থেটিক্স অলমোস্ট নাই বুলি তুমি ক'ব পাৰা মোৰ মতে সেইটো এটা বেসিক ডিফাৰেন্স যে স্ট্ৰীট ফটোগ্ৰাফি ফটো এডিটিংৰ বা প্ৰসেসিংৰ বা নিজৰ এস্থেটিক যেটো প্ৰেজেন্টেশন নিজৰ এস্থেটিক যেটো সেন্স লৈ পেলাই মই এখন ফটো মই প্ৰেজেন্ট কৰিব বিচাৰো সেই স্কোপটো ফটো জাৰ্নালিজম আৰু ডকুমেন্টাৰী ফটোতকে অলপ বেছি আৰু স্ট্ৰিক্টলি ডকুমেন্টাৰী আৰু ফটো জাৰ্নালিজমত হয় কি দেয়াৰ এটা ইভেন্ট বা এটা সাবজেক্টৰ ওপৰত ডকুমেন্টেশন কৰিলে they are usually used as evidences of that particular subject. Street photography is also the same. Can street photography duita scope আছে on one hand it is an evidence of a moment মই event বুলি নকওঁ moment বুলি কওঁ right it is an evidence of a moment and it is also a way of satisfying your aesthetic requirements the way you want to enjoy the aesthetic part of photography subject to that you are not misrepresenting anything কোনোবাই সেউজীয়া ৰঙৰ চোলা এটা পিন্ধি আছে মোৰ সেউজীয়াটো বোলে ভাল লাগা নাই মই ফটোশপত ৰঙা কৰি দিছো নো বা কাবাৰ চশমা পিন্ধি আছে মোৰ চশমা খুজুৰ ভাল লাগা নাই চশমা নোহোৱা কৰি দিছো কৰিব পাৰি সেইখিনি বাদে এইখিনিয়ে মোৰ মতে মাইনুট ডিফাৰেন্স বহুত বেছি ডিফাৰেন্স খুচৰিব গৈও মোৰ মতে বৰ বেছি লাভ নহয় এই ক্ষেত্ৰত বহুতখিনি ওভাৰল্যাপ হয় বস্তুটো আৰু সেইখিনিয়ে বেসিক্যালি ইয়াত খালি এস্থেটিক্যালি অকমান এনহান্স কৰা যেটো স্কোপটো স্ট্ৰীট ফটোগ্ৰাফি বুলি ক'লে অকমান সেলফ এক্সপ্ৰেশন self expression enjoying of the aesthetic value through photography hey scope to street photography basic যথেষ্টখিনি basic subject to certain ethical limit right ঠিক আছে এটা দাদা এটা কোৱেশ্চন মোৰ মাইন্ডত সদায় আহে বা যোনটো মই ৰেগুলাৰলি দেখি থাকো যে যেতিয়া এজন বিগিনাৰ ফটোগ্ৰাফাৰ বা এমেচাৰ ফটোগ্ৰাফাৰে ষ্ট্ৰীট ফটোগ্ৰাফি ষ্টাৰ্ট কৰে যেতিয়া আমিও ষ্টাৰ্ট কৰিছিলো বা আপুনিও ষ্টাৰ্ট কৰিছিলে এটা কথা আমাক মানে সদায় শুনো বা দেখিবলৈ পাওঁ যে ফটোগ্ৰাফিত মানে মেইন কয় যে ষ্টৰী ইজ ইম্পৰ্টেন্ট বা ষ্টৰী বিচাৰিব লাগে ফটোত এনেকুৱা ষ্টৰী থাকিব লাগে
সো যেতিয়া এজন বিগিনাৰে ষ্টাৰ্ট কৰে তেতিয়া তেওঁলোকৰ প্ৰথমটো এটা দিগদাৰি হয় যে ষ্টৰী কেনেকৈ বিচাৰিম বা ক'ত ষ্টৰী বিচাৰিম বা কেনেকুৱা ষ্টৰী পাম আৰু সেইটো যেতিয়া তেওঁলোকৰ কনফিউজনটো আহে সো হোৱাট দে ডু দে এণ্ড আপ লাইক টাৰ্গেটিং দ্য ইজি টাৰ্গেটছ লাইক যদি ষ্ট্ৰীটত গৈছে সো তেওঁলোকে কি কৰিব যে ধৰক কোনোবা এজন ভিক্ষা খুজি থকা মানুহ এজনৰ ফটো ল'ব বা ৰিক্সা চলোৱা মানুহ এজনৰ বা ঠেলা চলোৱা মানুহ এজনৰ বা তেনেকুৱা ধৰণৰ আপোনাৰ ফটো ল'লে ফটোখন লোৱাৰ পিছত এতিয়া কথাটো হ'ল যে ষ্টৰী কিন্তু ফটোখনত ষ্টিল ইমান একো খাস ষ্টৰী নাই কিন্তু দে প্ৰেজেণ্ট ইট উইথ আ চেণ্টিমেণ্টেল অৰ ইম'চনেল কেপশ্যন এণ্ড দে থিংক দেট ইটছ আ ভেৰি গ্ৰেট অৰ ইম্পেক্টফুল ষ্টৰী চ' সেইটো বিষয়ে আপুনি কি ক'ব বিচাৰিব প্ৰশ্নটোৰ উত্তৰ আৰম্ভণি মই এখন কিতাপৰ পৰা কৰিম এখন কিতাপৰ পৰা মই বহুত ৰিচোৰ্চ পাইছো হেনৰি কাৰ্টিয়াৰ ব্ৰেছৰ যিখিনি ইণ্টাৰভিউ চ' এটা ইণ্টাৰভিউত তেখেতক সোধা হৈছিলে যে হাউ ডু ইউ টেল এ ষ্টৰী থ্ৰু ফটোগ্ৰাফছ চ' তেখেতে ইণ্টাৰেষ্টিং আনচাৰ এটা দিছিলে যে এ ফটোগ্ৰাফছ নেভাৰ টেলছ এ ষ্টৰী ফটোগ্ৰাফত কোনো ষ্টৰী নাথাকে এ ফটোগ্ৰাফছ গিভছ ইউ এ moment in the story ফটোগ্ৰাফত এটা মোমেন্টহে থাকে সো মোমেন্টটো চাই পেলাই ষ্টৰীটো কি হ'ব পাৰে you have to imagine right বুজি পালে কথাটো সো অৱশ্যে ইমান এটা এডভান্স লেভেলৰ এক্সপ্লেনেশ্যন এটা মই নিদিওঁ বাৰু মই এটা ৰেফাৰেন্স হিচাপে হেনৰি কাৰ্টিয়াৰ ব্ৰেছলে কি কৈছিলে মই জাষ্ট ৰেফাৰেন্স হিচাপে ক'লো কথাটো মই ভাবো ষ্ট্ৰীট ফটোগ্ৰাফিত ষ্টৰী ইজ বেচিকেলি টল্ড থ্ৰু এ চিৰিজ এটা চিৰিজৰ থ্ৰু দি ষ্টৰী এটা আমি ইউজুৱেলি ক'ব পাৰো কিন্তু এখন ইণ্ডিভিজুৱেল ফটোগ্ৰাফে ছিংগল পিচ অফ ফ্ৰেম এটা ষ্টৰী কোৱাটো ভাৰ্চুৱেলি ইম্পচিবল ইট গিভছ এ মোমেন্ট ইন দ্য ষ্টৰী গতিকে সেই মোমেন্টটোৰ ওপৰতে মানুহৰ ৰিয়েকশ্যন ইমোশ্যন কি ধৰণে ইমোশ্যন জগাই তুলিব পাৰে সেই মোমেন্টটো বা সেই মোমেন্টটো কি ধৰণৰ কোনটো এংগল বা কেনেকুৱা কম্পজিশ্যনৰ দ্বাৰা ফটোখন তোলা হৈছে সেইবোৰ বস্তু মেটাৰ কৰে ডেফিনেটলি কিন্তু বেচিকেলি ষ্ট্ৰীট ফটোগ্ৰাফি ইজ মোমেন্ট ড্ৰিভেন so an individual street photograph just gives a moment if the moment is strong enough আমি আমাৰ এটা হেবিট হৈ গৈছে যে ফটোখনত এখন এটা ষ্টৰী আছে আমাৰ এটা হেবিট হৈ গৈছে যে it's an amazing storytelling photograph but actually it is an amazing moment rather than a story মোৰ ধাৰণা exactly সো মই হেতু লগতে অলপ এড কৰিব বিচাৰিছো যে যেতিয়া আমি ষ্ট্ৰীট ফটোগ্ৰাফ এখন প্ৰেজেন্ট কৰো সো বেসিক্যালি মই যিখিনি এতিয়ালে মোৰ ষ্টাডি হৈছে বা ময়ো হেতু ট্ৰাই কৰো যে উইথ দ্যাট ফটোগ্ৰাফ আই গিভ আ কোৱেশ্চন অৰ আ হিন্ট টু দ্য ভিউৱাৰ বাকিখিনি ষ্টৰী কি হৈছিল ফটোখনত বা কি হ'ব পাৰে বা কিয় এনেকুৱা হৈছিল সেইখিনি ভিউৱাৰৰ ওপৰত ডিপেন্ড কৰে যে তেওঁৰ কি মাইন্ডছেটত আছে আৰু তেওঁ কি ষ্টৰী তাৰ পৰা বিল্ড আপ কৰিব পাৰিছে আই জাস্ট গিভ দেম আ হিন্ট অৰ কোৱেশ্চন বেসিক্যালি হয় কাৰণ ষ্ট্ৰীট ফটোগ্ৰাফ এখনত কোনো ইংৰাজী অসমীয়া হিন্দী বেংগলীৰ নিচিনা কোনো ভাষা নাথাকে ইট ইজ এ ভিজুৱেল ফ্ৰেম showing you a particular moment right yes যদি সেই মোমেন্টটো যদি খুব এটা ভয়ানক কিবা এটা হয় ক'বাত ব্লাড শেড হৈছে বা কিবা এটা ডেথ হৈছে কিবা এটা হৈছে আমি গম পাওঁ যে কিবা এটা দুৰ্ঘটনা হৈছে বা কিবা এটা বেয়া কিবা এটা হৈছে বা যদি ফূৰ্তিৰ কিবা এটা মোমেন্ট হৈছে মোমেন্ট হ'ব পাৰে কিন্তু এখন ফটোগ্ৰাফাৰে সম্পূৰ্ণ ষ্টৰী এটা গোটেই এটা সাধু কথাৰ নিচিনা বা কাহিনী এটাৰ নিচিনাকে কেতিয়াও কৈ দিব নোৱাৰে ইট গিভছ এ মোমেন্ট সো সঁচা অৰ্থত ক'ব গ'লে এটা যদি কমপ্লিট ষ্টৰী হ'ব লাগে ইট মাষ্ট বি এ চিৰিজ ইট মাষ্ট বি এ প্ৰজেক্ট ওকে সো এতিয়া দাদা মই আহিবলৈ বিচাৰিছো এইটো কোৱেশ্চনত যে what camera gears do you use আৰু ষ্টাৰ্টিংত বেসিক্যালি এজন বিগিনাৰ ফটোগ্ৰাফাৰ হিচাপে ষ্ট্ৰীটত যোনে আহিব বিচাৰিছে what মানে তেওঁলোকে এইটোত বেছি ফোকাস কৰিব লাগে যে আই উইল বাই দি মোস্ট এক্সপেন্সিভ ইকুইপমেন্ট আৰু তাৰ পিছত মই যাম সো অবভিয়াসলি মোৰ ফটোগ্ৰাফি ভাল হ'ব বা ইফ বহুতৰ এনেকুৱাও হয় যে মেবি দে ক্যানট এফৰ্ড আ ক্যামেৰা এট দিস মোমেন্ট সো যদি মোবাইল দিও ষ্ট্ৰীট ফটোগ্ৰাফি ষ্টাৰ্ট কৰিব পাৰে নে নোৱাৰে অতি ইম্পৰ্টেন্ট প্ৰশ্ন এটা এইটো এইখিনিতে মই নিজৰ এক্সপিৰিয়েন্সৰ পৰা বহুত শিক্ষা পাইছো মোৰ নিজৰ মিষ্টেকৰ পৰা মই শিক্ষা পাইছো নিজে শিকিছো প্ৰথম কথাটো হৈছে
the best camera is the one you have. Right. Exactly. তোমাৰ হাতত ষ্ট্ৰীট ফটোগ্ৰাফিৰ কাৰণে সাধাৰণতে যি ধৰণৰ কেমেৰা ৰিকমেণ্ড কৰা হয় তেনেকুৱা কেমেৰা এট দি মোমেন্ট নাথাকিব পাৰে তাৰ মানে এইটো নহয় যে তুমি ষ্ট্ৰীটত নাযাবা হাতত DSLR এটা আছে DSLR বোৰ গধুৰ হয় বাল্কি হয় জেনাৰেলি আমি প্ৰিফাৰ কৰো এটা মিৰৰলেছ বা সৰু কম্পেক্ট কেমেৰা তাৰ মানে এইটো নহয় যে তুমি ষ্ট্ৰীটত গৈ ফটো নুতুলিবা মই মিৰৰলেছ কেমেৰাত ইনভেষ্ট কৰিছো বহুত ৰিসেন্টলি যোৱা 1.5 বছৰ মান হৈছে মোৰ মিৰৰলেছ কেমেৰা ইয়াৰ আগলৈকে মই নিকনৰ D5600 এটা ইউজ কৰি আছিলো আৰু সিগমা লেন্স আছিলে মোৰ টকিনা এখন 11 to 16 আছিলে সিগমা 18 to 55 f2.8 এখন আছিলে quite bulky lens so তেতিয়াও মই ষ্ট্ৰীট ফটোগ্ৰাফি কৰি আছো গতিকে মই নতুন প্ৰজন্মক এটোৱে কওঁ যে ইকুইপমেন্ট লৈ পেলাই ইমিডিয়েটলি ইমান মূৰ ঘামাব নালাগে প্ৰথম কথা যদি প্ৰথম কেমেৰা কিনিয়ে আছে ষ্ট্ৰীট ফটোগ্ৰাফিৰ কাৰণে ইন দ্যাট কেস আই ৰিকমেন্ড a mirrorless camera something that is small and lightweight and compact সেইটো মই ৰিকমেন্ড কৰো আৰু এখিনতে মই আৰু এটা কথা ক'ব বিচাৰো regarding the cost photography is an expensive hobby exactly that is inevitable into to a great extent you can minimize the cost উদাহৰণ হিচাপে দিছো প্ৰথম মই মিৰৰলেছ কেমেৰা কিনিছিলো Fujifilm X-T30 এতিয়া বৰ্তমান এটা এখন 7 artisan 25 mm manual lens লাগি আছে মই বেসিক্যালি manual focus lens দিয়ে ফটো তুলো it cost me about 80,000 rupees তাৰপিছত there is nothing wrong with the camera I love the camera amazing camera low light performance is absolutely fantastic আৰু Fuji আমি obviously জানো যেটো কালাৰ ৰিপ্ৰডাকচন Fuji যোনটো দিয়ে it is brilliant হয় কিন্তু মই কিছুদিন ইউজ কৰাৰ পিছত মই ৰিয়েলাইজ কৰিলো যে যদি মই সেকেন্ড হ্যান্ড কিনিলোহেঁতেন তেতিয়া হলে মোৰ কষ্ট কৰি আৰ্ন কৰা বহুতখিনি পইচা মোৰ বাচি গ'ল তাৰ পিছত ইনফ্যাক্ট এই কেমেৰাটোৰ যেটো আগৰ জেনাৰেচন আছিলে X-T20 হয় result wise you don't see any difference মানে আজিকালি প্ৰজন্মৰ মাজত এটা ইকুইপমেন্ট মেনিয়া হৈছে এটা মানে এটা বলিয়াৰ নিচিনা ইকুইপমেন্টৰ পিছত দৌৰা এটা হাবিয়া কাটা হৈছে মই স্ট্ৰিক্টলি এগেইনষ্টত হেতু ৰাইট সো মই এটো কোৱা নাই যে মই I am not enjoying this camera I am enjoying it every bit is an amazing camera I am loving it কিন্তু মই এই কেমেৰাটো দি মই যিখিনি ফটো তুলিছো বা যি ধৰণৰ ৰিজাল্ট পাইছো ইয়াৰ আগৰ যেটো মডেল আসলে এইটো X-T30 ইয়াৰ আগতে আসলে X-T20 যদি X-T20 টো মই ললোহেঁতেন বা সেকেন্ড হ্যান্ড ললোহেঁতেন মই 30 to 40,000 rupees পালোহেঁতেন সো যেতিয়া মোৰ দৰকাৰ হলে এটা সেকেন্ড বডি then I decided that I'll buy only second hand মই ব্র্যান্ড নিউ নিকিনো so I bought this camera দি এটো আপোনাৰ G7X Fujifilm X-T3 আচ্ছা এটো Fuji হয় mirrorless G7X এটা মোৰ আছে অলৰেডি আছে এটো Fujifilm X-E3 ইয়াৰ X-E3 এতিয়া যোনটো X-E4 এখন ইয়াৰ আগৰ জেনাৰেচনৰ সেন্সৰ হয় হেবোৰ প্ৰ লেভেল those are more 1 লাখৰ বেছি ওপৰ বডি অনলি বহুত এমএ কষ্টলি নো মোৰ মতে কোনো হেৰি নাই মাইনাস some minor small features unnecessary কোনো difference নাই in fact this camera has the same sensor as the X-T3 same sensor same autofocus everything is same only the weather seal is not there আর double card slot নাই মুক দরকার নাই double card slot আর মোর কি কই until unless you are a wedding photographer you don't need exactly so in fact now এই যেটো পুরোনা সেকেন্ড হ্যান্ড ক্যামেরাটো কিনিলো লাকিলি I purchased it almost brand new এক বছর ওয়ারেন্টি এতিয়াও বাকি আছে এইটো Fuji 2 বছর ওয়ারেন্টি দিয়ে I purchased it only for 30,000 rupees আৰু এইটো 24 megapixel মোৰ নতুন ক্যামেৰাটো 26 megapixel but honestly I'm telling you low light performance on moi 1% to difference পোৱা নাই literally both are identical so হেতুৱে কথা যে বহুত ৰাস্তা আছে occasionally you can even borrow a camera from your friend কেতিয়াবা তোমাৰ লগৰ কোনোবাজনে ফটো শুট কৰা নাই ক্যামেৰাটো পৰে তুমি borrow কৰিব পাৰে so ক্যামেৰা borrow কৰিব পাৰি বা লেন্স যদি কিবা ইউজ কৰিব মন গৈছে নতুন ফোকাল লেন্থ লেন্সও borrow কৰিব পাৰি everything in fact because I have money constraint I always purchase manual focus lens because these are cheaper এখন lens only 6,000 rupees some of my best sharpest images I have captured with this particular lens 6,000 টকাৰ lens এখন
আৰু মোৰ গুটে কেখন লেন্স এই 7 Artisan আৰু TT Artisan company. They produce some very affordable and reasonable quality lens. Moi nako they are the best lenses. Obviously if you pay more money you can buy better lenses. But for my purpose they are good enough. So more in fact low light photography তুমি দেখিছা right মানে মেইন কথাটো এইটোৱে যে লাইক মানে আমি এটো জানিব মানে দৰকাৰি যে what we are shooting আৰু কিয় শুট কৰি আছো আৰু সেই বস্তুৰ কাৰণে আমাক কি ধৰণৰ ইকুইপমেন্ট লাগিব এনেকুৱা নহয় যে যেহেতু because everyone is buying বা এনেকুৱা ট্ৰেন্ড চলি আছে বা my friend has this camera so I should also get this camera so এই মিসকনসেপ্ট এনেকুৱা মানে এটা মিসকনসেপচন আছে যে the best camera gives you the best result but that is totally wrong. No, totally wrong. The yes, camera is yeah, the camera is a tool if you are doing take the photo. If you are doing wildlife photography, যদি wildlife photography কৰি আছা বা birding কৰি আছা তেতিয়া ইনভেষ্টমেন্ট টো অলপমান এক্সপেন্সিভ লাইনত যায় টু বি অনেষ্ট তাতো সেকেন্ড হ্যান্ডৰ স্কোপ আছে নথকা নহয় কিন্তু ইভেন সেকেন্ড হ্যান্ড হলেও তাতে তোমাৰ এক্সপেন্সিভ অলপ হ'ব কাৰণ ইউ নিড বিগ টেলিফটো জুম লেন্সেস বা টেলিফটো লেন্সেস এখিনি তোমাক লাগিব সো তাতে অকমান এক্সপেন্সিভ হয় বাট আদাৰ দেন দ্যাট বাকি জনৰ ফটোগ্ৰাফি যিমান আছে তাৰ কাৰণে আননেসেসাৰি কষ্ট কৰি অৰ্জা মূলধন অপচয় কৰাৰ কোনো মই যুক্তি নেদেখো তাকে হেখিনি সেভ কৰা তুমি মিউচুয়াল ফাণ্ডত ইনভেস্ট কৰা বা কবাত ফুৰিবলৈ যোৱা এক্স্যাক্টলি সো মানে বেসিক্যালি কথাটো এটোৱে যে কোনোবা যদি স্টার্ট কৰিব বিচাৰিছে দে ক্যান very easily start with your mobile phone or যদি point and shoot camera আছে because in street photography only আমাক অকল মোমেন্টটো লাগে সো মোমেন্টটো যোনটো ডিভাইস দি মোমেন্টটো ক্যাপচার হৈ আছে use that device basically simply এটো হয় yes